ও জানোই ঠান্ডা দিন আহিলে, ও জানোই ঠান্ডা ঠান্ডা লাগিলে, ও জানোই ব্ল্যাঙ্কেট কিনিলে, ও জানোই হাজার হাজার মানুহে, ও জান গা ধুব লাগে ভয়, ও জান পাছত পাছত আহে ছয়, ও জান একৰ পাছত দুই হয়, ও জান জেকেট চুৱেটাৰ লৈ, ও জান একে একে দুই মই না তুমি জুই ফালি দিছা ফালি দিছা ও বে হসাকে কইছুম কিন্তু ফালি দিছ তই এতিয়া ফেপুকুই দু ফেবিকুই গুটা মেহে আনিব লাগিব জয়েন খব কানে ও স্যার আপুনিও পালে হি মানে গুড মর্নিং স্যার দে আৰু ধন্যবাদ ধন্যবাদ দে দে হব হব গুড মর্নিং থ্যাংক ইউ স্যার বাৰু দে কালি হুনি ভাল লাগিল আমাৰ আধুনিক বুৱাৰী নেউতাখন আজিও কিবা নেউতা সেউতা লিখি আনিছ নেকি বাৰু লিখাটো নাই স্যার কিন্তু প্রসেসটা চলি আছে মাক্কা ওহাকালি ভিতর লিখি পেলাম আও ও হো নাকি এনে নামটো কি দিবি হুনি বলে পাম মানে এ কিয় না পাব স্যার হুনি বলে মই আৰু এখন নেউতা লিখিছো যিখন নেউতাৰ নাম হৈছে সেনি খোৱা দেখা লৰা নেউতা এখন আৰু ভাল হ'ব যেন পাইছো দেই সেনি নাম দেখা লৰা নেউতা ওয়া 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 মুক্তি পাব স্যার ওহাকালি ভাল হব ভাল হব আমি অধীৰ অপেক্ষাৰে বাট চাই আছো দেই তেনেহলে আজিৰ ক্লাছটো আৰম্ভ কৰোঁ প্ৰথমটো প্ৰশ্ন আমাৰ মহাভাৰতখন দেখিছ তহঁতি ছাৰ মহাভাৰত কিতাপখন নে অ কিতাপখন গতিকে আজি মহাভাৰতৰ লগত জড়িত প্ৰশ্ন সুধিম হব ছাৰ অ শুন ক বুপাই মহাভাৰতখনৰ ভিতৰত ৰ আখৰ কেইটা আছে এ প্ৰভু ইমান ডাঙৰ মহাভাৰত কিমান ৰ বহুতো আছে আমি কেনেকৈ হিচাপ কৰিম অৰ্জুনৰ ৰ যুধিষ্ঠিৰ ৰ সেয়া কেধে ৰ আছে মই কচোন কওঁ ছাৰে যিটো প্ৰশ্ন সুধিছে সেইটো প্ৰশ্ন মাথা গৰম হোৱাৰ বাহিৰে আন একো নহয় চেম থিংকিং বে অ ছাৰ ইমান ডাঙৰ মহাভাৰতখন তাতে আমি গোটেইখন পঢ়াও নাই কেনেকৈ জানিম ইমানখিনি আখৰ বাক্য আছে তাৰ মাজত ৰ কেইটা আছে ছাৰ কেনেকৈ জানিম দিমাগ ইউজ কৰিলে উত্তৰটো চমুকে ওলাই আছে মহাভাৰতখনৰ ভিতৰত ৰ আখৰ কেইটা আছে মহাভাৰতত ৰ মাত্ৰ এটা আছে এটা কেনেকে ইমান কাছে মই যদি কওঁ অৰ্জুনৰ তাত ৰ লাগিলে অৰ্জুনে কাবাক মাৰিলে আৰু কিবা কিবি মাৰিলে মাৰিলে ৰ আছে মোৰ দুটা হলে কেনেকে এটা কলে মহাভাৰতখনত কিমানটা ৰ আছে আখৰখিনি বিচাৰিলে জানো বিচাৰি পোৱাটো সম্ভৱ হয় মই কৈছিলো মহাভাৰতখনৰ ভিতৰত ৰ কেইটা আছে তহঁতি গম নাপালি যে মহাভাৰত শব্দটো স্পেলিং কৰ আৰু তাত ৰ কেইটা আছে সেইটো কব লাগে বুলি এতিয়া গম পালি এনেই নিজকে মাল্টি টেলেণ্টেড মাল্টি টেলেণ্টেড বুলি চেলাই থাকো একো যে কোন ধৰিবই নোৱালি এইটো লাষ্ট পাইছো পাই ছাৰ বেলেগ প্ৰশ্ন সোধক আমি নোৱাৰো কি জানো ক এইটো আপুনি গোটেই মহাভাৰতৰ কথা কৈ দিলে আমি মহাভাৰতটো কি স্পেলিং কৰিব লাগে বুলি ভবাই নাছিলো বেলেগ সোধক ছাৰ ঠিক আছে দে হ'ব হ'ব নেক্সট প্ৰশ্ন ক খ গ ঘ কেইটা আছে একচল্লিশটা ছাৰ কেনেকে একচল্লিশটা হ'ল কেনেকে একচল্লিশটা আকৌ বোলে কেনেকে একচল্লিশটা অ ছাৰ আমি চোন সৰু পৰা পঢ়ি আহিছো হিচাপ কৰি যাক মই মাতি দিছো ক খ গ ঘ উ ঙ প্ৰথম ছ দ্বিতীয় ছ বুঢ়া জ ঝ ণ ঞ মন্যা ত মন্যা থ মন্যা দ মন্যা ধ মন্যা ন দন্ত্য ত দন্ত্য থ দন্ত্য ধ দন্ত্য ন র র র র র র র র একচল্লিশটা আছে মই গম পাইছো কিন্তু মই গোটেইখিনি না উঠা নহয় ক খ গ ঘ কেইটা আছে সুধিছো ক খ গ ঘ চাৰিটা আছে বোপাই ক এটা খ এটা গ এটা ঘ এটা চাৰিটা নহল নেকি তহঁতৰো একে হৈছে বাকীখিনি ভৱিষ্যত নেক্সট প্ৰশ্ন এ বি চি ডি খিনি কেইটা আছে চাৰিটা আছে ছাৰ
এনেতো নর্মেলি চারিটা আছে, এটা বি এ দুটা সি তিনটা ডি চারিটা, কিন্তু মই গোটেইখিনি সুধিছো সালা মুখত লেখা নাই কে এবাক বই যা দেবাক বই যা স্যার 23 টা আছে 23 এনেতো 26 এ আছিলে আৰু তিনটা কোট ফুৰিবলৈ গল হেৰি স্যার এতিয়া পিকনিকৰ বটৰ যে তিনটা আখৰ পিকনিক খাবলৈ গৈছে সম্পৰ্ক কি ঠিকে কৈছ, বেয়া কোৱা নাই, জি এছ টিৰ প্ৰভাৱত তহঁতে তিনিটা আখৰ মানে জি এছ টি তিনিটা লেটাৰ আঁতৰাই দিলে হৈ পৰিলে এলফাবেট খিনি 23টা হব দে হব দে নেক্সট প্ৰশ্ন সুধোঁ এতিয়া এনেকুৱা এটা শব্দ আছে খোৱা বস্তু আছে যিটো শব্দত দুটা প্ৰধান ধুনীয়া ধুনীয়া বস্তু সোমাইছে তাৰ প্ৰথমটো হৈছে ফল মূল আৰু দ্বিতীয়টো হৈছে ভগৱান প্ৰভুৰ নাম সন্নিবিষ্ট হৈ আছে দুটা একেলগে লাগি আছে গতিকে সেই খোৱা বস্তুবিধৰ নাম কি লাভ নাই বে সেইটো একো ভাল ফলাফল নিদিয়ে কাম নাই কাম নাই ভা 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 ভাব কি বস্তু আছে ফল মূল আৰু ভগৱান ভগৱান নাম কৈছোন এক মোপা অঁ আমাৰ শ্ৰীকৃষ্ণ আছে কিবা এটা শব্দ আছে জানো তাৰ আগত হেৰি লগাবলে ফল মূল থাকিবলে ৰামচন্দ্ৰ আছে কি হ'ব পাৰে কি হ'ব পাৰে মই তো ভাবিবলৈ আহিলোঁ পাতা পোৱা নাই কিবা ওলাইছেগে না প্ৰথম চটকে চা ৰতকে ৰে মন্যান দান্দ তাতকা ৰহ মানে চাৰেণ্ডাৰ কি যে কৰোঁ এয়া বোলে মাল্টি টেলেণ্টেড ল'ৰা বাৰে প্ৰতি লাজ দিয়ে আমাকে হ'ব হ'ব তেনেহ'লে লাজ নিদিওঁ উত্তৰটো হৈছে আমলখি আমলখি আমলখিৰ প্ৰথম অংশটো ফল মূল আম আৰু লক্ষী হৈছে আমাৰ ভগৱান প্ৰভু লক্ষ্মী দেৱী